राज्य सामान्य ह्रास करोना आक्रांतर संख्या किन्तु विगत चौबीस घंटा तो उद्वेगजनक मृत्युर हार देवबार राज्य नतुनक आक्रांत तीन हजार पांच तेष्टी जन लोक विगत चौबीस घंटा प्राण हेरवाले बहत्तर जने कामरूप मेट्रोत एगार जन कामरूप छजने प्राण हेरवाले डिब्रुगढ़ सात जन गोलाघाट छजन और जोरहाट छजन मृत्यु कामरूप मेट्रोत विगत एक सप्ताह सर्वनिम्न छश चौबीस जन नतुनक आक्रांत डिब्रुगढ़ चार आठ जन तिनिचुकिया तीनश दस कासार दो उनपचास जन नतुनक आक्रांत देवबारे करोना आक्रांत हार पांच दशमिक छः आठ शतांश राज्यपाल भाषण संशोधनी प्रस्ताव विरोधी दलपति देवव्रत শইকীয়ার विरोधित कर लकडाउन जुरला कर अर्थनैतिक भावे दुर्बल लोक पांच हजार टकाको दियार सरकारक आहवान जानते देवव्रत শইকীয়ার प्रयत হোমেন বৰগোহাঁই ভাৰত ৰত্ন প্ৰদান কৰিবলৈ ৰাজ্য চৰকাৰে ভাৰত চৰকাৰ কওক বুলি তেওঁ উল্লেখ কৰিছে দেৱব্ৰত শইকীয়াই মন্তব্য কৰিছে আৰু আলোচনা প্ৰক্ৰিয়া আৰম্ভ হলে ভাল বুলিও তেওঁ কৈছে আমি আদৰণি জনাইছো বুলিও দেৱব্ৰত শইকীয়াই আজি বিধানসভাৰ মজিয়াত উল্লেখ কৰে ব্যাগুম জলসম্পদ বিভাগৰ যোৰহাট সংমণ্ডলৰ কাণ্ড পানীৰ পৰিল ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰৰ কুটিটকীয়া গাৰ্ডৱাল উজনি অসমৰ অন্যতম পীঠ স্থান ঢেকিয়াখোৱা বৰনামঘৰক বুঢ়ী দিহাৰ খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ জলসম্পদ বিভাগৰ অধীনত প্ৰায় এক কোটি নব্বৈ লাখ টকা আবণ্টন হৈছিল কিন্তু নিৰ্মাণৰ এমাহ নহওঁতে নদীত বাগৰিল বৃহৎ গাৰ্ডৱাল বিভাগৰ বিষয়া কৰ্মচাৰী আৰু ঠিকাদাৰৰ মেটেৰিয়েলত বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰাৰ বাবে এনেদৰে গাৰ্ডৱাল ভাঙি পানীত পৰা বুলি নামঘৰ কৰ্তৃপক্ষই অভিযোগ কৰিছে আৰু সমগ্ৰ ঘটনাৰ ওপৰত বৰ্তমানৰ দক্ষ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ হস্তক্ষেপ বিচাৰিছে सरकार सर्बानंद सोनवाल नेतृत्वाधीन सरकार সেই চৰকাৰখনে এক কথাতে ৰাজ্যৰ যিটো উন্নয়নৰ গাঁথনি সেই গাঁথনিটো অধিক ত্বৰান্বিত কৰি তুলিছিল যে বিভিন্ন আঁচনিৰ জৰিয়তে সামগ্ৰিক ৰাজ্যৰ সামগ্ৰিক উন্নয়নৰ চেষ্টা চলাইছিল আৰু সেই সময়ছোৱাতেই ব্যাগুম জলসম্পদ বিভাগৰ জৰিয়তেও যিসমূহ আচলতে মাথাউৰি হওক বা আন আন যিসমূহ কাম কাজ ৰাইজৰ সুবিধা হোৱাকৈ তেনে বহু আঁচনি ৰূপায়ণ কৰিছিল কিন্তু অতি দুৰ্ভাগ্যজনক কথা মই প্ৰথমতে এটা দৃশ্য দেখুৱাই লৈছোঁ এই দৃশ্যটো চাওক এয়া হৈছে উজনি অসমৰ অন্যতম পীঠস্থান ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ যি আচলতে গাৰ্ডৱাল ঢেকীয়াখোৱা বৰনামঘৰৰ কাষত থকা এখন আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছোঁ নমস্কাৰ ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট।